এৰ সকল সমাজে দেখি লাহানেত ভৰি ঈশ্বৰত নগলা মহা আৰু পাৰি সদ ভৈলা দৈ যায় বৈৰভাৱে চিন্তিলেও তল লাগ দুষ্টাশয় কৃষ্ণকনিন্দয় বৈৰভাৱে ৰাতি দিনে কৃষ্ণক চিন্তয় পূৰ্বজনে যত পাব কয় কৃষ্ণকনি দিলে তাৰ ভক্ত প্ৰহ্লাদক প্ৰায়ো সেৱা কৰিছে এইটো ধেমালিৰ কথা নেকি ইয়াত এটা আমি আপোনাৰ হবক সুন্দৰ এটা দৃষ্টান্ত দিম আপোনালোক শ্ৰৱণ কৰিব একান্ত মনে শ্ৰৱণ কৰিব যিসকলে কৃষ্ণক ভক্তি কৰে সেইসকলৰ পৰীক্ষাটো বেছি হয় দে বাপ একদম ধ্যান দি শুনিবা বৰ গুৰুত্বপূৰ্ণ কথা এই পাঠৰ মানে মূল বস্তুটো কৈ আছোঁ আমি ভগৱানক যিসকলে ভক্তি কৰে সেইসকলৰ কিন্তু পৰীক্ষা বেছি হয় কৃষ্ণই কৈছে নিজেই সৰ্বম কৰ্চটি ইটি কৃষ্ণ যিসকলক কৰ্ণ কৰি লৈ গুচি যায় সেইজনেই হৈছে কৃষ্ণ বুজিছেনে তো ভগৱান কৈছে যে যি মোক আশা কৰিলে সেইজনৰ কিন্তু মই সৰ্বনাশ কৰিম তেওঁক মই সৰ্বনাশ কৰি দিওঁ সেইকাৰণে ভকতৰ পৰীক্ষাটো বেছি এইটো দশম স্কন্দত যুধিষ্ঠিক কৈছে শ্ৰীকৃষ্ণ বদতী যুধিষ্ঠিৰ মহামতী শুনা যিটো জনে কমাত ভকতি ধন থাকে মানে তাৰ সৰৈশৰ্বণ নিৰ্ধন দেখিলে তাক কওঁ তেজয়ী বন্ধুজনক ধন নাশে একতাৰ ভৈলা মহাদুখ বান্ধৱ তেজিলে আৰ ভৈলা মহা অসুখ বন্ধু স্নেহে ধন পুনৰ আৰ্জিবাকজায় তাক ময়ি নাশ কৰোঁ পৰম কৃপায় ভগৱানে কৈছে যে মই মোক যি যিসকল ভকতি কৰিছে কৃষ্ণক দেই কেৱল কৃষ্ণক সেইসকলৰ তিনিটা পৰীক্ষা হয় ধ্যান দি শুনিব বৰ গুৰুত্বপূৰ্ণ কথা এক নম্বৰ পৰীক্ষা ভগৱানে কৈছে বোলে এক নম্বৰ পৰীক্ষা কি কৰিব বোলে ঐ তনম চদেহি প্ৰথমে মই তাৰ ধন বিলাক হৰণ কৰিম ধন মানে কি বোলে টকা পইচা নহয় কামনা বাসনাৰ ধনবিলাক হৈছেনে সেইকাৰণে ভক্ত প্ৰহ্লাদে ভগৱানক এটা বৰ বিচাৰিছে কি বৰ বিচাৰিছে জানেনে ভগৱান কৈছে নিৰসিংহ ভগৱানে কৈছে যে মোক দৰ্শন পোৱাৰ লগে লগে বোলে তাৰ বোলে জন্ম মৃত্যু বোলে হাত এৰাই বোলে পৰম ধামলৈ গতি কৰে গতিকে সেই ভক্ত প্ৰহ্লাদ মোৰ দৰিখনটো বৃথা নহয় গতিকে তুমি এটা বৰ লোৱা তই ভক্ত প্ৰহ্লাদে কৈছে যে প্ৰভু বোলে তুমি এইটো বোলে বিজনেছ ভাবিলা নেকি ঔ হৰি ঔ ৰাম তোমাৰ মই অকাম ভিত্ত তুমি মোৰ নিষ্কাম স্বামী তোমাৰ ওচৰত এনেকুৱা বৰ আছে যদি দিব পাৰা বোলে কি বৰ বোলে এনেকুৱা এটা বৰ দিয়া প্ৰভু মোৰ হৃদয়ৰ পৰা যিবিলাক বোলে কামনা উৎপন্ন হৈ আছে ধ্যান দি শুনিব গুৰুত্বপূৰ্ণ কথা মোৰ হৃদয়ৰ পৰা যিবিলাক কামনা আছে এই কামনা ৰূপী বোলে হৃদয়ত তোমাৰ চৰণ পদপংকজ পদ পদ পদপংকজত ঢাকোন দি দিয়া যাতে মোৰ হৃদয়ৰ পৰা কোনোদিনে কোনো কাৰণতে কামনাবিলাক উৎপন্ন নহয় এনেকুৱা বৰ যদি তোমাৰ ওচৰত আছে তেনেহ'লে মোক দি দিয়া অ' হৰি অঁ ৰাম সেইটো ভক্ত প্ৰহ্লাদে বিচাৰিছে যে মোৰ হৃদয়ত আৰু কোনোদিনেই যাতে কামনাৰ উৎপ উৎপন্ন নহয় কাৰণ কামনাৰ ফলতে মানুহবিলাক জীৱবিলাক বন্ধনত পৰি যায় বুজিছেনে বাৰু গীতাত অৰ্জুনক কৈছে বোলে কামে স্ত্ৰে স্ত্ৰে হৃত জ্ঞান প্ৰপদন্তে অন্য দেৱতা আৰু কামনাৰ ফলতে মানুহবিলাকে অন্য অন্য দেৱ দেৱীক পূজা কৰি আছে হয়নে বাৰু যে গণেশক পূজা কৰিছে কিহৰ কাৰণে বোলে সিদ্ধিৰ কাৰণে হয়নে লক্ষ্মীক পূজা কৰিছে কি কাৰণে বোলে টকা পইচা ধন লাগে কামনা বোলে প্ৰভু মোৰ এক মহল বিল্ডিং আছে বোলে দুই মহল বিল্ডিং কৰি দিব লাগে এই কামনাবিলাকে কান কামনাবিলাককে কাণ কামনাবিলাকে জীৱক বন্ধনত পেলাই দিয়ে সেইকাৰণে ভক্ত প্ৰহ্লাদ বহুত চতুৰ বহুত জ্ঞানী ভক্ত প্ৰহ্লাদে কৈছে যে হে নাৰায়ণ এনেকুৱা এটা কা মোৰ হৃদয়ৰ পৰা কামনা উৎপন্ন নহওক এনেকুৱা বৰ আছে যদি তুমি মোক দি দিয়া তেতিয়া ভগৱান কৈছে তথা হওক বুলি ভগৱন্তই বৰ দি দিলে ভগৱান সেইকাৰণে কিঞ্চিত কামনা মানে উৎপন্ন হৈ গ'ল বুজিছেনে বাৰু কিঞ্চিত কামনা উৎপন্ন হোৱাৰ কাৰণে ভক্তসকলে এইটো আলোচনাহে কৰে ভক্তসকলে কতো শাস্ত্ৰত নাই দেই বাপ তেওঁ বোলে ভকত হ'ব নোৱাৰিলে বৈষ্ণৱ হৈ থাকি গ'ল এইটো কতো শাস্ত্ৰত নাই বুজিছেনে কাৰণ বাৰজন বৈষ্ণৱৰ ভিতৰত ভক্ত প্ৰহ্লাদো পৰি যায় হয়নে বাৰু বাপ কোন কোন ব্ৰহ্মা মনোহৰ কপিল কুমাৰ হুক ভীষ্ম বলিৰায় প্ৰহ্লাদ নাৰদ জনয়ামিহি বাৰ জন সমুদায় হৰিৰ নামৰ গুইপ মি মাক জানি আছো শুদ্ধভাৱে জাকৈ আচৰিলে থাৱতে বহিয়া দুৰ্লভ মুপে এই বাৰজন বৈষ্ণৱে হৰি নামৰ গুপ্ত মহিমাক জানে কোন কোন ব্ৰহ্মা মনো হৰ মানে শিৱ প্ৰহ্লাদ নাৰদ জনক হয়নে আৰু শোক ভীষ্ম বলি ৰায় আৰু কোমৰ বুলি শব্দ এটা দিছে তাক সনৎ কুমাৰৰ কথা কৈছে এই বাৰজন বৈষ্ণৱে হৰি নামৰ গোপ্য মহিমাক জানে ভালকৈ জানে জমৌ জানে যম যম যি আমাক পানিচমেণ্ট দি থাকে সেইজন জীৱবিলাকক পানিচমেণ্টত ভোগাই যে তো ভগৱান কৈছে ভগৱানক কৈছে যে মোক কামনা উৎপন্ন হ'ব নালাগে গতিকে তিনিটা পৰীক্ষা ভকতৰ হয় ধ্যান দি শুনিব গুৰুত্বপূৰ্ণ কথা সেই পৰীক্ষাটো হৈছে ভগৱানে কৈছে যি মোৰ ভকতি কৰিব কৃষ্ণক ভজিব বোলে য়েই শাম অনুগাণ্ডৰামি হৰি চৌ তনম স্বদেহি প্ৰথমে মই তাৰ কামনা ধন টকা পইচা শৰণ কৰিম ধন মানে হৈছে কামনা বাসনাৰ ধন আৰু দুই নম্বৰ পৰীক্ষা তাতোতকৈ ডেঞ্জাৰ হ'ব বুলি কৈছে তাতোতকৈ ভয়ানক কি কৰিবি বন্ধু বিচ্ছেদম তাৰ মিত্ৰ কুটুম পৰিয়ালৰ পৰা মই তাক অকলশৰীয়া কৰি দিম আপোনালোক শ্ৰীমন্ত শংকৰদেৱ সংঘত সোমোৱাৰ পিছত আপোনালোকৰ পৰিয়ালবিলাক আপোনালোকক এৰিছে নাই বাৰু হা হা কৃষ্ণক ভক্তি কৰাৰ পিছত পৰিয়ালবিলাকে এৰি দিলে নাই বাৰু হা ৰব ৰগৱানে কৈছে যে প্ৰথমে মই তাৰ ধনবিলাক হৰণ কৰিম এক নম্বৰ দুই নম্বৰ কৈছে কৰৌমি বন্ধু বিচ্ছেদম তাৰ মিত্ৰ কুটুম পৰিয়ালৰ পৰা মই তাক অকলশৰীয়া কৰি দিম দেই বাপ আৰু তিনি নম্বৰ পৰীক্ষাটো তাতোতকৈ ডেঞ্জাৰ হ'ব দুষ্ক হ'ব বোলে কি পৰীক্ষা সৰ্বম ক্লেশাদি জীৱনম তাক মই দুখৰ ওপৰত দুখ দি দিম কৈছে কৃষ্ণই কি দুখ দিব ভগৱানে কৈছে বোলে কেতিয়াবা মই তাৰ হাতটো ভাঙি পেলাম ঔ হৰি ঔৰাম কেতিয়াবা মই তাৰ হাতটো ভাঙিম কেতিয়াবা মই তাৰ ভৰিটোও ভাঙি দিম কেতিয়াবা বোলে তাৰ দুজন ল'ৰা আছে নহয় এজনক উঠাই লৈ যাম ঔ হৰি ঔৰাম ভক্তি কৰিবলৈ হ'লে এনেকুৱা বাধাবিলাক আহিব দেই বা কেতিয়াবা আইগৰাকীক উঠাই লৈ যাম মই পৰীক্ষাবিলাক আহিব দেই আপোনালোকৰো আহিব পাৰে আমাৰো আহিব পাৰে তো ভগৱান কৈছে যে এনেকুৱা মই তিনিটা পৰীক্ষা লোৱাৰ পিছতো যদি সেই ভকতজন মোৰ মোৰ চৰণৰ বাহিৰে অন্য দেৱ দেৱীক পূজা নকৰে ধ্যান দি শুনিব বৰ গুৰুত্বপূৰ্ণ কথা মোৰ চৰণ যিজন নেৰে এনেকুৱা সাংঘাতিক পৰীক্ষাৰ পিছতো যি মোক নেৰে তেনেহ'লে সেই ভকতজনক বোলে ব্ৰহ্মায়ো আহি কিনে সেৱা কৰিব বুলি কৈছে জ্বলন্ত উদাহৰণ ভক্ত প্ৰহ্লাদ অ হৰি অ ঔ ৰাম ভক্ত প্ৰহ্লাদ সেইকাৰণে ভক্ত প্ৰহ্লাদক ব্ৰহ্মাই সেৱা কৰিছে গতিকে ভকতৰ পৰীক্ষা হ'ব সেইকাৰণে সেই কৃপালো বাপাই সমস্ত গোটেই সংসাৰো যদি আপোনাৰ এৰাই যায় তথাপিও আপুনি কৃষ্ণক কৃষ্ণৰ চৰণ এৰিব নালাগে সৰ্বম টেক্টম হৰিম ভজম চব আমাৰ শেষ হৈ গ'ল কিন্তু আমি ভগৱানৰ চৰণ এৰিব নালাগে এনেকুৱা সুদৃঢ় বিশ্বাস হ'ব লাগিব বিশ্বাস তিনি প্ৰকাৰ দেই বা এক হৈছে দৃঢ় বিশ্বাস এক হৈছে অকল বিশ্বাস তিনি নম্বৰ বিশ্বাস কি সুদৃঢ় বিশ্বাস আৰু চাৰি নম্বৰ বিশ্বাস হৈছে কি অন্ধবিশ্বাস হয়নে আমাৰ মানুহবিলাকে অন্ধবিশ্বাসটোত বেছি আছে অন্ধবিশ্বাস কেনেকৈ বোলে ইয়াত এটা আঙুঠি পিন্ধিছে বচনে কেৱলে মাত্ৰ হৰিত শৰণ লয়া মৌখিকভাৱে শৰণ হৈছে শৰণ লৈছে বোলে ক'ত হৈছে এই তোমালোকৰ শৰণ বোলে সংঘতে হৈছে আমাৰ সত্ৰত হৈছে বহুত ডাঙৰ শৰণ বুজিছেনে তোমালোকৰ শৰণ বোলে ক'ত হৈছে হা ভাগৱতী এই ভাগৱতী সমাজতে হৈছে আমাৰ শৰণ বোলে আমুকটো সত্ৰত হৈছে এতিয়া কি হ'ব বোলে এতিয়া বোলে ডাইৰেক্ট বোলে বৈকুণ্ঠলৈ যাবলৈ বোলে আমাৰ জখলাটো ৰেডি আছে বাছ উঠি গ'লেই হৈ যায় ঔ হৰি ঔ ৰাম বৈকুণ্ঠ পাই যাম মৌখিক হৰণ বোলে বচনে কেৱলে মাত্ৰ হৰিত হৰণ লয়া চিত্তে আন দেৱকভজয় ভগৱান কৈছে বচনত কেৱল হৰিত হৰণ ল'লে আৰু কোনেও নাই দেখা বুলি কেও নাই দেখা বুলি কেও নাই দেখে বোলে কৰে এক ঘণ্টি পানী যাই কৰে শিৱ মন্দিৰো ঢালি দিছে বুলি অ হৰি অ ঔ ৰাম হৰি তাৰক সন্তোষ হ'ব নেকি হা হৰি তাৰক সন্তোষ নহয় বুলি কৈছে ভগৱান কৈছে অৰ্জুনক অৰ্জুনক সেই অৰ্জুন মই তোমাক যিবিলাক কথা গীতাত কৈছে ধ্যান দি শুনিব গুৰুত্বপূৰ্ণ কথা গীতাত অৰ্জুনক কৈছে হে অৰ্জুন মই তোমাক যিবিলাক কথা কৈছিলোঁ সেইবিলাক কথা বোলে গোপনীয় কথা আছিল এতিয়া যিটো কথা ক'ম এতিয়া যিটো কথা ক'ম এইটো বোলে একেবাৰে গোপনীয়তক গোপনীয় গোপনীয়তক গোপনীয় প্ৰাইভেটৰো প্ৰাইভেট প্ৰাইভেটৰো প্ৰাইভেট প্ৰাইভেটৰো প্ৰাইভেট কথাটো মই তোমাক এতিয়াহে ক'ম বুজিছানে বাৰু শ্ৰীমদ ভাগৱত গীতাত কৈছে এইটো ধ্যান দি শুনিব গুৰুত্বপূৰ্ণ কথা ত অৰ্জুনে কৈছে প্ৰভু যে আপুনি বোলে একেবাৰে গোপনীয়তকৈ গোপনীয় কথাটো ক'ব কি কথা ক'ব কওক যদি একেবাৰে গোপনীয় কথাটো ক'বলৈ আছিলে তেনেহ'লে বোলে ইমান দীঘল লেকচাৰটো কেলে মাৰিলা আগত অ হৰি অ ঔ ৰাম বোলে কি কি লেকচাৰ মাৰিলে কি মাৰিলে ভগৱানে কৰ্মযুগৰ ছটা অধ্যায় জ্ঞান যুগৰ ছটা অধ্যায় ভক্তি যুগৰ ছটা অধ্যায় ত ভগৱানক অৰ্জুনক কৈছে হে অৰ্জুন এতিয়া যিটো কথা ক'ম তোমাক একেবাৰে গোপনীয়তকৈ গোপনীয় গোপনীয়তকৈ গোপনীয় প্ৰাইভেটৰো প্ৰাইভেট প্ৰাইভেটৰো প্ৰাইভেট কথাটো এতিয়াহে ক'ম ভগৱান কৈছে অৰ্জুনক বোলে সৰ্বগুৰুহোত্তম ভূয় শি মে পরম বচো ইু শশি দৃঢ় মিটি তে শীত বড় গুরুত্বপূর্ণ কথা দেবা একবার গোপনীয় কথা ভগবান কৃষ্ণ অর্জুন কেছে হে অর্জুন বুলে মন মনা ভব মদ ভক্ত মদ যাজি মা নমস্কু মা মে বসেষি সৈত প্ৰতি জানেই প্ৰিয় শশী মে অৰ্জুনক কৈছে হে অৰ্জুন আমাৰ গুৰুজনাই অনুবাদ কৰিছে ধ্যান দি শুনিব সকলোৱে গাব অ' মূতো মাত্ৰ সদা দিয়া মন অ মোৰ ভক্ত খোৱা সৰ্বক্ষণ হে মোকে মাত্ৰ পূজা অ মোকে কৰা নমচ ভগৱানে কৈছে মূত মাত্ৰ সদা সদা মানে এনি টাইম অলৱেজ মূত মাত্ৰ সদা দিয়া মন মনটো কিন্তু মোৰ চৰণৰ বাহিৰে তোমাৰ বেলেগত যাব নালাগে মূত মাত্ৰ সদা দিয়া মন মোৰো ভক্ত হোৱা সৰ্বক্ষণ সৰ্বক্ষণ মানেও এনি টাইম অলৱেজ মোকে মাত্ৰ পূজা মুকে করা নমস্কার তোমা তো কহিলু সত্যবাণী পাইবা তুমি মোক মহামানি তুমি প্রিয়তম সখা আমার তারপর ভগবানে কে হে অর্জুন এতিয়া তোমাক মই কু শুনা বলে সর্ব ধর্মান পরিিত্যাজ্য মামে কম শরণম ব্রজ अहं तं सर्वोपपयभो मोक्षाय अस्मि माम सुचो अर्जुन কইছে এটা কাম করা বলে তুমি এতিয়া ক্ষত্রিয় তুমি বৈশ্য ক্ষুদ্র এবিলাক সব বাদ দিয়া কি ধর্ম করিলা এইটাও বাদ দিয়া সম্পূর্ণ রূপে সাইরেন্ডার হয়ে যাব লাগিব আশ্রয় লইব লাগিব सर्व धर्मानो परित्यजो मामेकं मामे केवल मुख प्रेम করিব লাগিব মোৰ বাহিৰে যদি তোমাৰ এটেচমেণ্টটো যদি আইগৰাকীৰ প্ৰতি বেছিকৈ আছে তেতিয়া তুমি বন্ধনত পৰি যাবা অ' হৰি অ মোৰ বাহিৰে যদি তোমাৰ এটেচমেণ্টটো যদি নাতিটোৰ প্ৰতি আছে সেইকাৰণে এই সুদৃঢ় বিশ্বাসৰ যিটো ভক্তি এক শৰণ ভক্তিটো সামান্যজন যিসকল অসাধু হয় যিসকল অসাধু হয় এই এক শৰণ নাম ধৰ্মত তেওঁ ভাল বেছি দেৰিলৈকে বহি থাকিব নোৱাৰে ধ্যান দি শুনিম বৰ গুৰুত্বপূৰ্ণ কথা এক শৰণৰ কথাবিলাক তেওঁ কাণত বিন্ধা দি পিন্ধিব অ' হৰি অ' ৰাম তেওঁ উঠি গুচি যাব যিসকল এক শৰণীয়া নহয় কেৱল কৃষ্ণক ভক্তি নকৰে তেওঁলোক সমাজত বিভ বিভ্ৰান্তিৰ সৃষ্টি কৰি থাকে এনে সমাজত থাকে বৰমূলি হিচাপে আচল কামটো তেওঁলোক কিন্তু ঈশ্বৰক নভজে শুদ্ধভাৱে নভজে তেওঁলোক অকল বচনত হৰি থৰণ লয় আৰু মান সৎকাৰবিলাক বিচাৰি বিচাৰি খুজি খুজি লৈ থাকে হয়নে বাৰু বাপ মান সন্মান মুখ মান কৰক সন্মান কৰক আগধৰা বিচাৰি থাকে কিছুমান মানুহ এনেকুৱাও আছে সমাজত চাব তেখেতে যদি আজি আগ ধৰাটো দিলে তেওঁ তেখেতক খুব ভাল পাব কালি যদি আগধৰাটো পায় তেখেতে খুব ভাল পাব পৰহি যদি আগধৰাটো পালে তেওঁ খুব ভাল পাব চতুৰ্থ দিৱস দিনাখন যদি কেনেবাকৈ আগধৰাটো নাপালে নামঘৰৰ পৰা লাহেকৈ উঠি অ হৰি ওৰাম হৈ যায় কিন্তু যিজন প্ৰকৃত ভকত হয় সাধু হয় সন্ত হয় তেওঁ মান সন্মান প্ৰতিষ্ঠা নিবিচাৰে কাৰণ বোলে সন্মানম চোৰা পানম বোলে সন্মানটো মদতকৈ নিচা বস্তু অ হৰি অ ৰাম সন্মানটো কি বস্তু মদতকেও নিচা বস্তু সেইকাৰণে জ্ঞানীসকলে সন্মান নিবিচাৰে বোলে সন্মানম চোৰাপানম আৰু প্ৰতিষ্ঠা চুকুৰী বিষ্ঠা প্ৰতিষ্ঠাটো বোলে গাহৰি মলৰ লগত তুলনা কৰিছে গৌৰৱম ঘূৰ ৰৌৰৱম বোলে গৌৰৱটো কেনেকৈ বস্তু বোলে রৌরব নরক তুলনা করেছে তসমাত প্রেম তেজম এই তিনটা বস্তু জ্ঞানী লগে লগে ত্যাগ করে আর কি ভগবানক জানে নে বোলে নমাঙ্গু হু হু ক ভোগ মুকুতি তোমাৰ তোমার চরণে অমুল ভ ক হিৰাম মুখে লৌক নাম মোৰ কৰ্ণে তব কথা হৃদয়ত পাদ পদ্ম সজ্জনৰ কৰ্ম এতে প্ৰসাদ মাংগ তোমাৰ চৰণে ভকতে সদায় ভকতৰ সং বিচাৰে যে হে নাৰায়ণ তোমাৰ নাম যাতে মোৰ কৰ্ণ ৰন্ধনত প্ৰৱেশ হৈ থাকক প্ৰবিস্তয়ম কৰ্ণে ৰন্ধেন স্নানং ভাৱ সৰুৰোহম ধুনুতি সমলম কৃষ্ণ চলিলৈশ্যথাচৰত হে নাৰায়ণ তোমাৰ নাম যাতে মই স্মৰণ কৰি থাকিব পাৰোঁ যৈতে তৈত্য গয়া জন্ম লভু আপোন কৰ্মৰ গতি তৈতে তৈতে তোমার চরণে থাকুক দৃঢ় ভকতি আপনি মোক প্রভু মূর কর্মর দুঃখত হয়তো আপনি মোক ছাগলী বনায় দিব কুকুর বনায় দিব মেকুরি বনায় দিব সেইটো তোমার কাম মূল কর্ম অনুসারে তুমি কত মোক জন্ম দি দিবা কোনো ঠিক নাই হিসাব নাই কিন্তু তাতো যাতে তোমার নাম স্মরণ হয়ে থাকে সেইটো কৃপা কিন্তু করবা ভকতে সেটাই বাঞ্চা করব কৃষ্ণ কৃপালো বাপাই সমস্ত হিরণ্য কক্ষিপুর আর হিরণাক্ষ দুজন ভগৱান বৰাক অৱতাৰত হিৰণাক্ষক বধ কৰিলে বৰাক অৱতাৰটো ভগৱান দুবাৰ লৈছিলে এভাগ চেত বৰাক হিচাপে অৱতাৰ হৈছিলে আৰু এবাৰ নীল বৰাক হিচাপে অৱতাৰ হৈছিলে আৰু দুই ভাগতে ভগৱান একেটা কামকে কৰিছে পৃথিৱী উদ্ধাৰ গতিকে বৰাক অৱতাৰত হিৰণ্য কশীপুৰক বধ কৰিছে আৰু নৰসিংহ ৰূপে ভগৱান হিৰণ্য কশীপুৰক বধ কৰিছে আৰু এইটো প্ৰথম জন্মটো তেওঁলোকৰ শেষ হ'ল দ্বিতীয় জন্মত তেওঁলোকে ৰাৱণ আৰু কুম্ভকৰ্ণৰো ৰাম অৱতাৰ হৈ ভগৱানে তেওঁলোকক উদ্ধাৰ কৰিছে তাৰপিছত দন্তবক্ৰ আৰু শিশুপাল হিচাপে অৱতা মানে তেওঁলোকে জন্ম হৈছিলে ভগৱান কৃষ্ণৰ হাতত শিশুপাল বধ হৈছে আপোনালোক জানে শিশুপালৰ এটা স্বভাৱ আছিল তেওঁ মানে কি কৰিছিলে প্ৰত্যেক দিনাত ৰাতিপুৱা ভগৱান কৃষ্ণক নিৰান্নব্বৈটা গালি দিয়ে ৰাতিপুৱা কেইটা গালি দিয়ে নিৰান্নব্বৈটা গালি দিয়ে ভগৱানক আৰু নিৰান্নব্বৈটা গালি দিয়াৰ পিছতেহে শিশু পালে মানে ব্ৰেক ব্ৰেকফাষ্ট কৰে মানে জলপান খায় গালি নিদিয়াৰ আগত তেওঁ কিন্তু অন্ন জলপান একো নাখায় তথাপিও কৃষ্ণ তাক গতি দিছে সাৰপ্য লাভ সাৰপ্য গতি দিছে ভকত হ'বলৈ হ'লে তিনিটা আখৰ লাগে ভকত হ'বলৈ হ'লে আমাৰ ওচৰত এই তিনিটা গুণ থাকিব লাগিব নাৰদ পঞ্চ তন্ত্ৰত কৈছে এ ভ পদে ভগৱন্ত ইয়ে ভৱ বিমোচন ভজন ভক্তিতে তুষ্ট হুৱ সিজন ইজন প্ৰথম ভৰটোত কি কৈছে ভ পদে ভগৱন্ত ভৱ বিমোচন ভজন ভক্তিতে তুষ্ট হুৱন্ত সিজন যিসকল ভজন ভক্তিত তুষ্ট থাকে কিন্তু আমি ভজন ভক্তিত তুষ্ট নাথাকোঁ আমি কি থাকোঁ তুষ্ট ক'ত থাকোঁ আমি ভোজন ভক্তিত বেছি তুষ্ট থাকোঁ কাৰোবাৰ ঘৰত যদি সেৱা পাতে আগতেই খবৰ লগাই লয় যে তাৰ ঘৰত পনীৰ ভাজিটো আছে হয়নে বাৰু বোলে দৈটো ক'ৰ পৰা আনিছে তেতিয়াহ'লে আমি আজিলৈকে ভটোতে প্ৰৱেশ কৰা নাই ভৰটোতে আমি ফেল হৈ আছোঁ ঔ হৰি অ ঔ ৰাম কটোলৈ যোৱাই নাই কটোত কৈছে বোলে ক পদে কৃষ্ণ ভোজী পবিত্ৰ পৰম আত্মা ক মানন্ত কৃষ্ণ সমস্তে সম কটোত কৈছে ক পদে কৃষ্ণভোজী পবিত্ৰ পৰম আত্মা ক মানন্তন্ত কৃষ্ণ সমস্ততে হম নিজৰ আত্মাত কৃষ্ণ আছে কাৰণ ভগৱান সকলোৰ হৃদয়তে আছে কুকুৰৰ চিগাল গদৰ্বৰো আত্মৰাম বুলি কৈছে সমস্ত প্ৰাণীত ঈশ্বৰ জ্ঞান কৰিব লাগিব আৰু যাৰ কৃষ্ণ ভাৱপন্না হয় গোটেই জগতত কৃষ্ণময় দেখিব পাৰিছে সেইজনে কৰ্টত গৈছে আৰু যদি যাব পৰা নাই তেনেহ'লে ক টোতো ফেল হৈ আছে অ হৰি অ ৰাম তাৰপিছত তটোত কৈছে তপে তৰণ উপায় হৰণ হৃদয় কমলে দেখৈ কৃষ্ণৰ চৰণ যি ভগৱন্তক হৃদয়ত লাভ লাভ কৰিছে আমাৰ মূৰ্তি চাৰি প্ৰকাৰ ধ্যান দি শুনিব আমাৰ মূৰ্তি কেই প্ৰকাৰৰ চাৰি প্ৰকাৰৰ মূৰ্তি আমিও মূৰ্তি সেৱা কৰিছোঁ একদম গুৰুত্বপূৰ্ণ কথা মূৰ্তি কেই প্ৰকাৰৰ চাৰি প্ৰকাৰৰ আমাৰ মূৰ্তি চাৰি প্ৰকাৰৰ এতিয়া মানুহবিলাকৰ খং উঠি যাব বোলে আমি মূৰ্তি সেৱাটো বোলে নিষেধে কৰিছে গুৰুজনাই হয়নে বাৰু এতিয়া আপুনি কৈছে বোলে মূৰ্তি সেৱা কৰিবলৈ কৈছে বোলে আমিও মূৰ্তি চাৰি প্ৰকাৰ সেৱা কৰি আছোঁ এক হৈছে বাগমী মূৰ্তি ভাগৱত শব্দময় বিগ্ৰহ হয়নে এইটো এক নম্বৰ মূৰ্তি হয়নে বাৰু আমাৰ গুৰুজনাই আমাক বাগময় মূৰ্তি প্ৰতিষ্ঠা কৰিছে হয়নে আৰু দুই নম্বৰ মূৰ্তি কি দুই নম্বৰ মূৰ্তি কি বোলে ভকত মূৰ্তি ভকত কোন হয় বোলে ভকত আৰু ভগৱানৰ মাজত ভকত আৰু মই দুয়োজনে অধিষ্ঠান বুলি কৈছে মই আৰু ভকতৰ মাজত পাৰ্থক্য নাই ভকত মোৰ মূৰ্তি বিষ্ণু মূৰ্তি দেবা তারপর এভাগ এভাগ মূর্তি আছে আমার মন্ত্রময় মূর্তি মন্ত্র মূর্তি কি রাম নাম কৃষ্ণ নাম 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 কি হয় বোলে মন্ত্র মূর্তি আর চারি নম্বর মূর্তি হয়েছে মনুময মূর্তি মনুময় মূর্তি মানে কি ভাই বোলা মুখে রাম হৃদয়ে ধরা ৰূপ এতেকে মুকুটি পাই বা কঢ়িলোঁ স্বৰূপ গতিকে আমি সেই ভগৱন্তৰ ৰূপটো হৃদয়ত আমি ধৰিব লাগিব আৰু গুৰুদেৱ নাম আৰু ভকতৰ আশ্ৰয় লৈ আমি ভগৱানৰ ভক্তি কৰিব লাগিব এই চাৰি মূৰ্তি দি আমি সেৱা কৰিব লাগিব তাৰ বাদে দুৰ্গা কালি ভদ্ৰা অনেক অনেক মূৰ্তি আমি দৰ্শন কৰিব নাপায় কাৰণ আমাৰ গুৰুজনাই কৈছে যে অন্য দেৱ দেৱী নকৰিবা হেব গৃহতঃ নপখিবা প্ৰসাদো নখাইবা ভক্তি হুইবে বেভিচা কাক ভক্তি কৰিবলৈ কৈছে এক কৃষ্ণদেৱ কৰিও কৰিও তানৰ নাম কৃষ্ণ দাস হুঞয়া প্ৰসাদ ভোঞজিও হস্তে কৰা টানো কাম আমি মাধৱৰ কৰ্ম কৰিব কৈছোঁ সেইকাৰণে গীতাত কৈছা অৰ্জুনক হে অৰ্জুন মোৰ মায়াৰ পৰা তুমি নিস্তাৰ পাবা তুমি বোলে মোৰ মায়াটো বোলে মই বহুত দুষ্কৰ মায়া বোলে এই জগতত বোলে বিলাই ৰাখিছোঁ মোৰ মায়াটো পাৰ কৰিব লাগিব দৈৱী এইচা গুণময়ী মম মায়া দূৰত্বায়া মোৰ মায়াটো বহুত ডেঞ্জাৰ এইটো বিষ্ণু মায়া বুলি কৈছে বহুত গুৰুত্বপূৰ্ণ কথা মোৰ মায়াটো বহুত ডেঞ্জাৰ মোৰ মায়াটো কেনেকৈ মায়া এইটো মোৰ ত্ৰিগুণাত্মিক মায়া এই মায়াটোক তুমি অতিক্ৰম কৰিব লাগিব দৈৱী এইচা গুণময়ী মম মায়া দূৰত্বায়া তো অৰ্জুনে কৈছে প্ৰভু তোমাৰ মায়াৰ পৰা মই কেনেকৈ বাচিম তোমাৰ মায়াৰ পৰা মই কেনেকৈ পৰিত্ৰাণ পাম তো ভগৱানে কৈছে মা মে ব প্ৰপদন্তে মায়া মে তম তাৰন্তী তে যিসকল প্ৰাণীয়ে যিসকল ভকতে যিসকল মানুহে কেৱল মোৰ চৰণত আশ্ৰয় লয় সেইসকল ব্যক্তিয়ে মোৰ মায়াৰ পৰা নিৰ্বিত্তি পায় পৰিত্ৰাণ পায় যেনেকৈ উদাহৰণ দিছোঁ দেই এজন জালোৱা জালোৱা মানে মাছ মৰা মানুহ এজন মাছ মৰা মানুহ মাছৰুৱা মানুহ জালোৱা মানুহ মাছ মাৰিবলৈ গ'ল ক'লৈ গ'ল নদীত গ'ল তেওঁ এ আঁঠু পানীত এ এক আঁঠু পানীত নামি যেতিয়া জালটো মাৰিবলৈ গৈছে এক আঁঠু পানীত যেতিয়া নামি জালটো মাৰিবলৈ গৈছে জালৰ ছাঁটো চাই সেই জালুৱাজনৰ জালৰ ছাঁটো চাই যিবিলাক মাছ ভাগিব বিচাৰে পলাব বিচাৰে সেইবিলাক মাছ সেই জালটোত ফচি যাব ফচিব নাই বাৰু বাৰু হা যিবিলাক মাছ জালোৱাটোৰ ছাঁটো চাই ভাগিব বিচাৰে পলাব বিচাৰে সেইবিলাক মাছ সেই জালটোত ঢাক খাই যাব ফচি যাব আৰু যিবিলাক মাছ চতুৰ হয় যিবিলাক মাছ জালোৱাটোৰ ভৰি তলে তলে সোমাই যাব সেইবিলাক মাছ বাচি যাব হয়নে বাৰু বাচিব নাই তো ভগৱান কৈছে যিবিলাক মা যিবিলাক মানুহে মোৰ চৰণ এৰি মোৰ ভক্তি এৰি যিবিলাক মানুহে অন্য অন্য দেৱ দেৱীক পূজা কৰিব সেইবিলাক মানুহে মোৰ মায়াৰ পৰা হাত সাৰিব নোৱাৰিব যিবিলাক মানুহে মোৰ চৰণ আশ্ৰয় কৰিব সেইসকল মোৰ মায়াৰ পৰা বাচিব বুলি কৈছে সেইকাৰণে ভগৱানে কৈছে অবস্তু ক দেখা বন্ত বস্তু কঁয়াবি মোহু এহি হে মহ জানা নিিষ্ট কৰি ভগৱানে অৱস্তুটোক দেখাইছে অৱস্তু মানে কি অৱস্তু মানে হৈছে অবাস্তৱ অসত্যত্য আৰু বস্তু কি বস্তু মানে বাস্তৱ সত্য সত্য কোন বোলে সত্য হৈছে ঈশ্বৰ সেইকাৰণে আমাৰ বস্তু প্ৰকাশ গাই নাই বস্তু কোন হয় আমাৰ বস্তু প্ৰকাশ কৈছে হৰি নামৰখে বৈকুণ্ঠ প্ৰকাশে প্ৰেম অমৃতৰ নদী ভগৱানে কৈছে অবস্তুক দেখা বন্ত বস্তু কৰি এহিহে মুহু ৰ মায়া জানা নিিষ্ট কৰি বোলে মই বস্তুটোক লুকুৱাই কিনে অবস্তুটোক প্ৰকাশ কৰি থাকোঁ সেইটোৱেই হৈছে মোৰ মায়া আৰু সেই মায়াৰ পৰা কোনে বাচিব বোলে ভগৱন্ত মাধৱৰ অভয় চৰণে শৰণ পখিলে যিটো কায় বাক্য মনে ঈশ্বৰ মাধৱ তাংক কৰিল দায়া তৰয় দূৰ্ঘুৰ ইটো ঈশ্বৰৰ মায়া যোনে কায় বাক্য মনে কেবল মোক মূর চরণত আশ্রয় লই হকলে মোর মায়ারপাড়া অন্তকালে হরি স্মরে যিটো ভাই গন্ত তাহার কহি কহিপাবে অন্ত জন্মর পরম লাভটো কি লোক ভাবিছে জন্মর পরম লাভটো দুই মহল বিল্ডিং হয়ে যোৱা বোলে সেইটো পরম লাভ নহয় হয় না সেইটো জন্মৰ পৰম লাভ নহয় জন্মৰ পৰম লাভটো এইটো নহয় বোলে ভাল চাকৰি এটা বোলে লাগি যোৱা সেইটো পৰম লাভ বুলি ভাবিছে নেকি বোলে সেইটোও নহয় বোলে জন্মৰ পৰম লাভটো বোলে অনেক ধন টকা পইচা আমাৰ আহি যোৱাটোক পৰম লাভ বুলি কোৱা নাই শাস্ত্ৰই ভাগৱতে কৈছে বোলে জন্মৰ পৰম লাভটোহে হৈছে জন্ম লাভ হ' পৰম পুঞ্চা অন্তেই নাৰায়ণেই স্মৃতি অন্তিম সময়ত আমাৰ মুখৰ পৰা ঈশ্বৰৰ নাম স্মৰণ হ'ব লাগিব সেইটোৱেই জন্মৰ পৰম লাভ সেইকাৰণে মুনি বোলে মুনিসকল যতন কৰি থাকে নাম ল'বৰ কাৰণে হে আমি ভকতসকলে যত্ন কৰি আছোঁ যে অন্তিম সময়ত আমাৰ প্ৰভু নাম যাতে আমাৰ মুখৰ পৰা উচ্চাৰণ হওক হয়নে কিন্তু উচ্চাৰণ কৰ পৰা হ'ব অন্তিম সময়ত আমাক তিনিটা জমদুতে ধৰি লয় ধ্যান দি শুনিব হয় নে তিনিটা জমদুত কি কি বোলে কফ বাত আর পিত এই তিনটা জমদুত হয় তিনটা জমদুত যেতিয়া অন্তিম সময়ত আপনার কোনো নাম ললেও আপনি শুনিও নাপাব কারণ এই তিনটা জমদুত কফ বাত আর পিত একলগ হয়ে যাব স্মরণ শক্তি না থাকিব বিবেক শূন্য হয়ে যাব অকল ডিঙিরপরা ঘের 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 কে মাত্রা আহিব কারণে বাংলা ভাষাত কৈছে বাংলা ভাষাত এ যখন গলা গড় যখন গলা গড় গড়াবে নাম নিতে কি সময় পাবেন হরির নাম ভজবি কবে ভাবছ নি এমনে যাবেন এখানে হরির নাম পারে আজিয়ে বোলে হরির নাম লৈ লাই ভাল আজি কাইলে মই মরি যাইলে মূর কি হব কোনো ঠিক নাই আজিয়ে আমি ভকতি লব লো লাগে কালির কালির কথাটো কোনো নাজানে জানে নেকি কালি মোৰ জীৱনত কি আছে সেইটোতো কোনেও নাজানে হয়নে বাৰু কালি মৰিম বুলি আজি ভকতি কৰি ল'বই ভাল অ হৰি অ ঔ ৰাম ত সৰুকণ দাইটিক মানে মানুহবিলাকে বুজায় দাইটি আপোনাৰ বয়স হৈছে আপুনি নামঘৰ আহক ঈশ্বৰৰ কথা শুনক ভক্তি কৰক সৰুকণ দাইটি কৈছে ধন টকা পইচাই মূল বস্তু তোমালোকৰ সেই কাম ধান্দা নাই অকল কৃষ্ণ কৃষ্ণ কয় ফুৰা মোক চাইছা মই বোলে দোকানখন বোলে নটা বজাৰ পৰা খুলি ৰাখিছোঁ হে বোলে দহটা বজাত মই বন্ধ কৰিম টকাই টকা দোকানত মোৰ বহুত বিক্ৰী হয় মোৰ একমহল বিল্ডিং আছে অহা বছৰ মই দুই মহল বিল্ডিং বনাম আৰু যেতিয়া মই মৰিম বিল্ডিংটো মোক পিঠিত বান্ধি দিব অ' ভৰি অঁ দাম সৰুকণ ডাইটিক মানুহবিলাকে বুজাই বুজাই আমনি লাগিল সৰুকণ দাইটিক আৰু নুবুজায় সৰুকণ দাইটিৰ মানে দুজন পুত্ৰ আছিলে এজনৰ নাম আছিলে প্ৰবীণ কি নাম হে সৰুকণ দাইটিৰ দুজন পুত্ৰ আছিলে এজনৰ নাম আছিলে প্ৰবীণ এজনৰ নাম আছিলে নবীন আৰু দুইজনৰ কাৰণে দুটা বোৱাৰী বিয়া পাতি আনি দিছিলে কিন্তু সংস্কাৰ কিন্তু নাই চব বস্তু আছে ধন টকা পইচা বৈভৱ চব আছে হা কিন্তু জীৱনত বোলে সংস্কাৰ কিন্তু নাহে বোলে ভকত গ'লে বোলে সেৱা এটাও নকৰে কাৰণ সৰুকণ দাইটি নিজেই নামঘৰ নাহে তো বোৱাৰীসকলক ল'ৰা ছোৱালীবিলাকক কি জ্ঞান দিব অ' হৰি অ' ৰাম ধ্যান দি শুনিব গড় গুৰুত্বপূৰ্ণ কাহিনী এইটো তাৰপিছত কি হ'ল সৰুকণ দাইটিক বুজাই বুজাই যেতিয়া আমনি পালে মানুহবিলাকে এদিন মানে সৰুকণ দাইটিৰ মানে প্ৰেছাৰ বেমাৰ উঠি গ'ল দোকানখন বন্ধ কৰি সৰুকণ দাইটি খাই বৈ লৈ ঠিক বিচনাত উঠিবলৈ যাওঁতে প্ৰেছাৰ উঠি গ'ল বিচনাৰ পৰা ধ্ৰামকৈ পৰি গ'ল আৰু সৰুকণ দাইটিৰ মাতবোৰ বন্ধ হৈ গ'ল ঔ হৰি অম ঘৰত কণা কটা আৰম্ভ হৈ গ'ল সৰুকণ দাইটি আৰু নাই দাইটি আৰু নাই ঘৰৰ বোৱাৰীবিলাক ল'ৰা দুজন দৌৰি আহিল দেউতা দেউতা কি হ'ল আপোনাৰ মাত বোল নাই শৰীৰ চেঁচা হৈ গ'ল তেওঁলোক ভাবিলে দেউতাতো আৰু নাই দেউতা গুচি গ'ল এই কণা কথা শুনি কণা কথা শুনি গাঁৱৰ ৰাইজে দৰ মাৰি আহিল সৰু কণ দাইটিক ধৰা বান্ধা কৰি চোতালত ওলাই দিলে কাৰণ মানুহ যেতিয়া মৰি যায় তেতিয়া এক মিনিট সময়ো ভিতৰত ৰাখিবলৈ নোখোজে লগে লগে বাহিৰ কৰি দিয়ে হয়নে অপবিত্ৰ হৈ গ'ল বুলি অসুচি হৈ গ'ল বুলি বাহিৰত ওলাই দিয়ে চোতালত সৰুকণ দাইটিকো ওলাই দিলে ঘৰৰ মানুহখিনি এক্টিং কৰি কৰি কান্দি আছে দেই দুজনী বোৱাৰী আছিলে ডাঙৰ বোৱাৰীজনী এক্টিং কৰি কৰি কান্দিছে কিছুমান মানুহে চাব এক্টিং কৰিও কান্দে মানুহ মৰিলে মানুহ ডাঙৰ বোৱাৰীজনী পকা পকা ৱালত নিজৰ মাথাটো মাৰি মাৰি মূৰটো মাৰি মাৰি কান্দিছে দেউতা আমাক এৰি থৈ গুচি গ'ল দেউতা আমাক এৰি থৈ গুচি গ'ল দেউতা আমাক এৰি থৈ গুচি গ'ল কিন্তু ভাৱটো বেলেগ লৈ আছিলে ভাৱটো কি লৈ আছিলে জানেনে বোলে ভালেই হ'ল বুঢ়াটো গ'ল ঔ হৰি অ ঔ ৰাম বোলে ভালেই হ'ল বুঢ়া গ'ল বোলে মই আৰু এওঁ মিলিকেনি মই আৰু এওঁ মানে ডাঙৰ ল'ৰাটো মই আৰু এওঁ মিলিকেনি ফিফটি থাউজেণ্ড পঞ্চাছ হাজাৰ বোলে উইড্ৰ' ফ্ৰমত আগতে চিগনেচাৰ কৰাই ৰাখিছোঁ বোলে অ হৰি কিছুমান বোৱাৰী সংস্কাৰমুখী যদি বোৱাৰী নাথাকে তেনেহ'লে আমাৰো এনেকুৱা অৱস্থা হ'ব পাৰে কাৰণ যতঃ সাঞ্চা ধন ধন পুত্ৰ পৰিবাৰ সংগে একো ৰতিও নাযায় সৰুকণ দাইটিক যেতিয়া তাৰপিছত সৰুকণ দাইটি যেতিয়া চোতালত ওলাই দিলে এজন নব্বৈ বছৰীয়া বৃদ্ধ আছিলে গাঁওখনত আমাৰ ঠিক বাপজনৰ নিচিনা বৃদ্ধজন আহিল সৰুকণ দাইটিক অকণমান তেজাল তেজাল দেখা পাইছে মানে মৰা নাই নিচিনা লাগিছে তেওঁৰ বিশ্বাস হোৱা নাই যে সৰুকণ দাইটি মৰি গ'ল বুলি বুজিছেনে তেওঁ অকণমান হাতটো চুই চাইছে গৰম অনুভৱ কৰিলে অকণমান ভৰিকেইটা চুই চাইছে গৰম অনুভৱ কৰিলে লাহে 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 বুকুৰ ওচৰত যেতিয়া হাতটো লৈ আনিলে বুকুখন সৰুকণ দাইটিৰ ঢিপিক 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 মাৰি আছে বুইছেনে তেতিয়া নব্বৈ বছৰীয়া বৃদ্ধজনে কৈছে বোলে ঢেট বোলে সৰুকণ দাইটিক তহঁতি বোলে মিছাই ওলাই দিলি নহয় বস্তুটো বোলে এতিয়াও আছেই নহয় বোলে অ হৰি অ বোলে বস্তুটো বোলে এতিয়াও আছেই যেতিয়া এই কথাটো বৃদ্ধজনে কৈ দিলে লগে লগে সৰুকণ দাইটিক ঘৰৰ ভিতৰত দাঙা দাঙি কৰি লৈ গুচি গ'ল বিচনাত শুৱাই দিলে ডাঙৰ ল'ৰাজন প্ৰবীণে কি কৰিলে নহৰু তেল লৈ আনিলে গৰম গৰম বুজিছেনে গৰম গৰম নহৰু তেল লৈ আনিলে দেউতাকক একদম বুকুৰ পৰা ভৰিলৈকে ধুম ধাম মালিচ কৰিবলৈ আৰম্ভ কৰি দিলে কাৰণ প্ৰেছাৰতে তেনেকুৱা হৈছে প্ৰেছাৰ ষ্টক যেতিয়া ধুনীয়াকৈ মালিচ কৰি দিলে সৰুকণ দাইটিৰ মাত আহি গ'ল সৰুকণ দাইটি ঘেগাই ঘেগাই মাতিব পৰা হৈ গ'ল বুজিছেনে সৰুকণ দাইটিৰ মাত আহি গ'ল সৰুকণ দাইটি কৈছে প্ৰবীণক মাতিছে প্ৰবীণে কৈছে দেউতা মই আপোনাৰ ভৰি মালিচ কৰি আছো কওক দেউতা কি হ'ল তাৰপিছত নবীনক মাতিছে নবীন নবীন মানে কি কোন সৰু ল'ৰা নবীন তো প্ৰবীনে কৈছে দেউতা নবীন নাই বাঁহনিলৈ গৈছে বাঁহ কাটিবৰ কাৰণে কাৰণ সৰুকণ দাইটিতে অ হৰিঅৰাম হৈ গ'ল চাঙি বনাবৰ কাৰণে বাঁহ কাটিবলৈ গৈছে বাহনিলৈ তেতিয়া সৰুকণ দাইটি কি কৈছে জানেনে চাবি আকৌ সিহঁতৰ ফালে হাউলি যোৱা বাঁহবিলাককে কাটিবলৈ কবি সৰুকণ দাইটিয়ে কৈছে চাবি আকৌ সিহঁতৰ ফালে হাউলি যোৱা বাঁহবিলাককে কাটিবলৈ কবি তথাপিও নিজৰ বাৰীৰ বাঁহ নাকাটিবি তই সৰুকণ দাইটিৰ ওপৰত মানুহবিলাকৰ খং উঠি গ'ল দৈতি আপোনাৰ বেছি টাইম নাই আৰু আপুনি বেছি টাইমৰ আলহী নহয় আপুনি ৰাম কওক কৃষ্ণ কওক বেঢ়ি কিনি কৈছে আপুনি ৰাম কওক কৃষ্ণ কওক কাৰণ আপুনি বেছি টাইমৰ আলহী নহয় আপুনি অহৰি অৰাম হৈ যাব আপুনি ৰাম কওক কৃষ্ণ কওক মাটি বাৰী এৰক কিন্তু সৰুকণ দাইটিৰ মনটো ক'ত আছে গৃহ পৰিবাৰ ধন টকা পইচা কুটুম্বত আছে কোনোদিন নামঘৰেই নাহে ৰামনাম অভ্যাসেই নকৰে ক'ত ৰাম নাম কৃষ্ণ নাম ল'ব পাৰিব সৰুকণ দাইটিৰ গেলামাল দোকানত এজন সেলমেন রাখিত থাকে তার নাম আছিলে মোহন কি নাম মোহনক মাতি মোহন মানে কোন বলে সেলমেন তো মোহন কইছে যে দেউতা আপনার মই পিছফালে আসু কক দেউতা গিহল হল হরুকন কইছে। তই তুই যদি ইয়াত আছো তেনেহলে মোর দোকানত কোন আছে তই যদি ইয়াত তেনে তেনেহলে মোর দোকানের কি অবস্থা হয়েছে মানুহবিলাক এনেই বস্তুবিলাক লৈ গৈছে চাগে সৰুকণ দাইটিক মানুহবিলাকে বুজাইছে দৈটি আপুনি ৰাম কওক কৃষ্ণ কওক কিন্তু দাইটিৰ কোনোদিন অভ্যাস নাই নামঘৰ বেয়া পায় ঈশ্বৰৰ সেৱা বেয়া পায় ভকতৰ সং বেয়া পায় তাৰপিছত সৰুকণ দাইটিৰ মানে গেলামাল দোকানত এজন মানে ডিফেন্সত চাকৰি কৰা মানুহে বাকী খাইছিলে ক'ত চাকৰি কৰিছিলে ডিফেন্সত মানে পুলিচ বিভাগ বা আৰ্মি বিভাগ বা অন্য অন্য বিভাগত তেওঁ মানে সৰুকণ দাইটিৰ গেলামাল দোকানত বাকী কৰে বাকী খায় আৰু মাহেকত যেতিয়া ছুটীত আহে সৰুকণ দাইটিক মানে গেলামালৰ বাকীৰ পইচাটো পৰিশোধ কৰি দিয়ে দি দিয়ে আৰু সৰুকণ ডাইটিৰ কাৰণে মানে ডিফেন্সৰ চাকৰিত মানে এটা কোটা পায় কোটা ইবিধ ইবিধ পাই মানে মাজে সময়ে মানে লৈ আনে সৰুকণ দাইটিক মাজে সময়ে অকণমান অকণমান খুৱাই দিয়ে সৰুকণ দাইটিক খুব ভাল পায় তাক আৰু বাৰে বাৰে মনত পেলাই থাকে তাক কেনেবাকৈ যদি সি তিনিমাহ তিনিমাহলৈকে নাহে তথাপিও মানে কি কৰে তেওঁক মানে বাকী বস্তুবিলাক টোপোলা কৰি মোহনৰ হতুৱাই মানে ঘৰত দি থৈ আহা ইমান ভাল পায় তাক আৰু আপোনালোক জানে যে ইবিদতো আজিকালি ৰাম বুলি লিখি দিছে হয়নে বাৰু ৰাম বুলি কৈছেনে হা ইবিদতো আজিকালি ৰাম বুলি লিখি দিছে তো সৰুকণ দাইটিক মানুহবিলাকে কৈ আছে দৈটি ৰাম কওক কৃষ্ণ কওক সৰুকণ দাইটি ভাবিছে ইজন আহি গ'ল নেকি কেনেবাকে বুজিছেনে সৰুকণ দাইটি কৈছে যেতিয়া ৰাম কওক কৃষ্ণ কওক কৈছে পালে অকণমান খাম হৰুকণ দাইটি ভাবিছে ইজন কেনেবাকৈ ডিফেন্সত চাকৰি কৰা মানুহটো আহি গ'ল নেকি বোলে পালে অকণমান খাম সেইকাৰণে গীতাতো অৰ্জুনক কৈছে হে অৰ্জুন মোৰৰ নামো কীৰ্তনত মোৰৰ নাম কীৰ্তনত অভ্যাস নাই যাৰ লোকে সোমৰাই লওঁ মুখে নাহে তাৰ সেইকাৰণে কৃপালো বাপাই সমস্ত আমি অভ্যাস কৰিব লাগিব আজি আমাৰ অভ্যাস চলি আছে অন্তিম সময়ত আমাৰ ৰামনাম কৃষ্ণ নাম যদি আমি এনেধৰণৰ অভ্যাস কৰিম ভকতৰ সময়ত বহি অন্তিম সময়ত আমাৰ নাম নিশ্চয় আমাৰ মুখৰ পৰা বাজ হ'ব ভগৱানে কৈছে কৃষ্ণ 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 বুলি অন্তকালে নিজ প্ৰাণ তেজই আদ্যৰ হবদেৱ মুকুটি তাংক দিবই বোলে যিজন মানুহে কৃষ্ণ কৃষ্ণ বুলি তিনিবাৰ অন্তিম সময়ত প্ৰথম কৃষ্ণটোতে বোলে মই তাক গতি দি দিম বুলি কৈছে মুক্তি দি দিম আৰু দুইবাৰ যে বেছিকৈ কৃষ্ণ কৈ দিলে জীৱাত্মাটোৱে তক মুক্তি দিয়াৰ পিছত মোৰ ওচৰত মোৰ জুলুঙা খালী হৈ গ'ল মোক মোৰ দিব পৰা বস্তু আৰু একো নাই দুইবাৰ যদি কৃষ্ণ বেছিকৈ কৈ দিলে বোলে মই তাক কি দিম বোলে কাৰণ বৈকুণ্ঠত এটাই বস্তু বোলে পৰম দুৰ্লভ সেইটোৱে হৈছে মুক্তি হয়নে কিন্তু ভকতে মুক্তিটো বিচাৰিব নালাগে ভকতে মুক্তি নিবিচাৰিলেও ভগৱানে দি দিয়ে তো ভগৱানে কৈছে যে দুবাৰ কৃষ্ণ কোৱাৰ কাৰণে মই নিজেই ধাৰুৱা হৈ গ'লোঁ আৰু সেই জীৱাত্মাটোৰ ওচৰত ভগৱান ৰিণী ভৈলোঁ বুলি দমেয়া মাথা থাকয় গতিকে আমাক ইমান কৃপা কৰে